এজ এ ফ্যামিলি মেম্বাৰ আমি প্ৰচাৰ অভিযান চলাইছো। এগৰাকী দায়িত্বশীল পুত্ৰৰ ভাষ্য এয়া। হয়, আমি ঘূৰি আছো। ৰিপুণ বৰা ডাঙৰীয়াতো আহিব পৰা নাই, তকেই গোটেই অসমখন চাই আছে, সেইকাৰণে আমি ইয়াত আহিছোঁ এজ এ ফ্যামিলি মেম্বাৰ। আনহাতে দক্ষিণাঞ্চলৰ মিচিং ৰাইজৰ সৈতে গুমৰাগত মগন এইগৰাকী যুৱতী। পিতৃৰ আদৰৰ দায়িত্বশীল কন্যা এওঁ। পিতৃৰ সন্মান ৰক্ষাৰ যুঁজত গহপুৰ বিধানসভা সমষ্টিৰ নিৰ্বাচনী ৰণত এনেদৰেই দায়িত্বশীলতাৰ পৰিচয় দি প্ৰচাৰ অভিযানত নামি পৰিছে এ পি চি চিৰ সভাপতি ৰিপুণ বৰাৰ পুত্ৰ আৰু কন্যা সিদ্ধাৰ্থ বৰা আৰু সংঘমিতা বৰা। বৰ্তমানে দলৰ গুৰি বঠা চম্ভালাত ব্যস্ত ৰিপুণ বৰা আৰু সেয়েহে নিৰ্বাচনী প্ৰচাৰৰ বাবে হাতত সময়ৰ নাটনি। গতিকে পিতৃৰ হৈ সেই দায়িত্বভাৰ গ্ৰহণ কৰিছে সিদ্ধাৰ্থ আৰু সংঘমিতাই। ভোটাৰ ৰাইজৰ সৈতে মত বিনিময়ৰ সমান্তৰালভাৱে যোগদান কাৰ্যসূচীও চলাই গৈছে পুত্ৰ সিদ্ধাৰ্থই। কংগ্ৰেছৰ বিজয় সন্দৰ্ভত সম্পূৰ্ণ আত্মবিশ্বাসী ৰিপুণ বৰাৰ পুত্ৰ। এবাৰ ইয়াত কংগ্ৰেছ গভৰ্ণমেণ্ট ফৰ্ম হ'ব আৰু গোটেই অসমতে ফৰ্ম হ'ব আৰু এবাৰ আমি বিপুল ভোটত জিকিম, সেইটো আমাৰ পূৰা কনফিডেন্স আছে। আনফালে বান বিধ্বস্ত মিচিং সমাজৰ বতৰা ল'বলৈ উপস্থিত পুত্ৰী সংঘমিতা। ভোটাৰ ৰাইজৰ মন জয়ৰ উদ্দেশ্যে মনৰ হেঁপাহ পলুৱাই অন্যতমৰ সুৰত গুমৰাগ নাছিলে সংঘমিতা বৰাই। অৱশ্যে গহপুৰত সম্প্ৰতি বিজেপি দলৰ ভেটি মজবুত, তেনেস্থলত পুত্ৰ কন্যাৰ এনে প্ৰচেষ্টাই পিতৃ ৰিপুণ বৰাৰ মুখত বিজয় হাঁহি বিৰিঙাবলৈ সক্ষম হ'ব নে নহয় সেয়া স্পষ্ট হ'ব 2 মে'ত। গহপুৰৰ পৰা ৰাজীৱ বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।